মহানুভৱতাৰ পৰিচয় দিয়া এজন ব্যক্তি। ব্যক্তিজনৰ নাম তুলতুল কছাৰী। তুলতুল কছাৰীয়ে মহানগৰীৰ ৰাজপথৰ ফুটপাথত বসবাস কৰা এইসকল অঘৰী লোকৰ বাবে ব্যক্তিগত প্ৰচেষ্টাৰে এনেদৰে প্ৰদান কৰিছে খাদ্য। পেছাত এজন ফুটপাথৰ ব্যৱসায়ী তুলতুল কছাৰী। গণেশগুৰিৰ পৰা উলুবাৰী ৰাজপথলৈ প্ৰায় 70ৰ পৰা 80জন অঘৰী লোকক আহাৰ প্ৰদান কৰিছে তুলতুল কছাৰীয়ে। কৰোণা ভাইৰাছে সমগ্ৰ বিশ্বতে ত্ৰাসৰ সৃষ্টি কৰাৰ সময়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সমগ্ৰ ভাৰতবৰ্ষতে 21 দিনৰ বাবে লকডাউন ঘোষণা কৰাৰ পাছতে অনাহাৰে দিন কটাব লগা হৈছে ফুটপাথত বসবাস কৰা একাংশ লোকে। মই এনেকুৱা ধৰণৰ কথা, জীৱনক লৈ সবৰে শংকা থাকে, জীৱনক লৈ সবৰে এটা ভয় থাকে, যিটো মহামাৰী ৰূপ কৰোণা ভাইৰাছ আহি আছে, গতিকে সাৱধানতা হোৱাটো সবৰে ভাল। সেই গতিকেলৈ তাৰ উপৰিও যিটো ফুটপাথত মানে পদপথত যিবোৰ অসহায় লোক এমুঠি ভাতৰ কাৰণে, এসাঁজ ভাতৰ কাৰণে, এগিলাচ পানীৰ কাৰণে তেওঁলোক খুব এতিয়া কষ্টময় জীৱন পাৰ কৰিছে। সেইবোৰ কষ্টময় জীৱন আমিও সহিব নোৱাৰোঁ, গতিকে জীৱনক মৃত্যুকো আওকাণ কৰি বেমাৰ হ'ব বা কৰোণা ভাইৰাছে হেৰি কৰিব বুলিও সেইটো আওকাণ কৰি মোৰ সহপাঠীহঁতে, মোৰ বন্ধুবৰ্গ আছে, মোৰ ষ্টাফ হয় এওঁলোক, তেওঁলোকৰ সৈতে মই ধৰক ভোকত ভাতমুঠি দিব পাৰিলে মই ভাল বুলি ভাবোঁ। সেই গতিকে মই ওলাই আহিছোঁ। এতিয়ালৈকে 70-60-70জনমান দিছোঁ আৰু ৰাতিপুৱাৰ পৰা দি আছোঁ। গতিকে ৰাতিপুৱাৰ পৰা মই গণেশগুৰি, ভঙাঘৰ, জি এছ ৰোড, উলুবাৰী ব্ৰিজৰ তলৰ পৰা সেইখিনিয়ে টাৰ্ণ অভাৰ কৰিব পাৰিছোঁ। বাকী ইমানখিনি মই চম্ভালিব পৰা নাই। আৰু আছে, তেওঁলোককো সজাগ কৰিছোঁ খুব ভালভাৱে। এতিয়া হাতবোৰ ভালকৈ ধুবলৈ কৈ দিছোঁ তেওঁলোকক। মোৰ মাস্ক দিয়াৰ মোৰ এটা হেঁপাহ আছিল, কিন্তু কথা হ'ল কি, মাস্ক বজাৰত নোহোৱা হৈ গৈছে আৰু চেনিটাইজাৰ এতিয়া কম ৰেটত চেনিটাইজাৰ অহা নাই, গতিকে চেনিটাইজাৰ বিলোৱাৰো মোৰ ইমান ক্ষমতা নাই। মই যিহেতু এজন ফুটপাথৰ দোকানী, মই নিজে ফুটপাথত দোকান কৰোঁ, প্ৰশাসন, পুলিচ প্ৰশাসনৰ পৰা খেদা খাই বা জি এম চি কমিশ্যন এইবোৰ পৰা, মিউনিচিপালিটিৰ পৰা খেদা খাই মই নিজেই ব্যৱসায় কৰোঁ ফুটপাথত। গতিকে মই আজি বুলিয়েই নহয়, আজি বহুত দিন আগৰ পৰাই মই পাই আহোঁ। প্ৰথমতে তেনেকুৱা খুব অসহায় লোক আহে, ভিক্ষা খুজিবলৈ আহে, তেওঁলোকৰ পৰিস্থিতি চাই তেওঁলোকক মই আগতেই তেওঁলোকৰ ভাতমুঠি যোগাৰ কৰোঁ। সেয়েহে লকডাউনৰ সময়তে এইসকল অনাহাৰে দিন কটাবলগীয়া লোকৰ প্ৰতি তুলতুল কছাৰীয়ে দেখুৱাইছে মহানুভৱতাৰ নিদৰ্শন। তুলতুল কছাৰীৰ এই মহানুভৱতা সঁচাকৈ প্ৰশংসনীয়। ভাল লাগিছে, বহুত দিনৰ পৰা খোৱা নাই। মানুহকেইটা কৈছে 2-3 দিন হৈ গ'ল খোৱা নাই, আৰু দোকানকেইটা বন্ধ, খাবলৈ নোৱাৰিছে, চাই বেয়া লাগিছে আৰু। সেইকাৰণে দিছোঁ আৰু ভাত। হাত চাত ধুবলৈ কৈছোঁ, ভালকৈ ধুবলৈ কৈছোঁ, পানী চানী ঢালি দিছোঁ হাতত, ধুবলৈ দিছোঁ, খাইছে ভালকৈ। দীপজ্যোতি শৰ্মাৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।